Hello friend, কি খবর? আশা কৰো খবৰ সকলোৰে নিশ্চয় ভাল। মোৰ চেনেলৰ অন্য এটা ভিডিঅ' লৈ আপোনাক সকলোকে স্বাগতম জনাইছো। মই আজি বনাবলৈ লৈছো নাৰিকলৰ লাড়ু আৰু এয়া মই তিনিটা হৰু সাইজৰ নাৰিকল ওপৰৰ বাকলিটো গুচাই লৈছো আৰু এতিয়া ইয়াৰে হে কুলা বাকলিটো গুচাই লম ধুনিয়াকে যেতিয়া মই মিক্সিতে গুড়ি কৰিম নাৰিকল আৰু ইয়া এতিয়া এনেদৰে পাতলা পাতলাকে ধুনিয়াকে বাকলিবোৰ গুচাই লম সকলোবোৰ বাকলি ধুনিয়াকে গুচাই লম গুচাই লোৱাৰ পাছত আৰু হৰু হৰুকে কাটিব লাগিব আৰু এতিয়া ইয়া মোৰ নাৰিকলৰ বাকলি গুচাই হৈ গ'ল আৰু এতিয়া ইয়া মই এই হৰু হৰু মানে ইমানটো সাইজত সকলোবোৰ কাটি লম কাটি বিলানি ইমানটো হৰু হৰুকে কাটিবি মিক্সি জাৰত ভৰাই গুড়ি কৰিম এটা সকলোবোৰ হৰু হৰুকে কাটিম ইয়া মই এটা সকলো কাটি হৈ গ'ল আৰু কাটি হ'ল আৰু এতিয়া এই মিক্সি জাৰটোতে মই ভৰাই ল'ম একেবাৰতে গুড়ি কৰিব নোৱাৰি মানে একেবাৰতে গুড়ি কৰিলে গুড়ি নহ'ব ভালদৰে সেইকাৰণে অলপ অলপ লৈ মই তিনিবাৰমান গুড়ি কৰি ল'ম অলপ অলপকৈ ভৰাই আৰু এতিয়া মোৰ এয়া নাৰিকল গুড়ি কৰা হৈ গ'ল আৰু এয়া মোৰ একেবাৰে মিহি কৰি দিয়া নাই অলপ অলপ মানে এয়া ইমানটো গুড়ি কৰিছোঁ তেতিয়া মানে লাডুকেইটা বনাবলৈ সুবিধা হয় একেবাৰে গুড়ি হৈ গ'লে মানে বহুত ঠাই হয় এটা ঠিক নালাগে আৰু বনাওঁতেও টাইম লাগে আৰু এতিয়া মই এয়া নাৰিকলৰ পানীখিনি মানে অলপ চেপি দিম চেপি দিলে যদি পানীটো ওলাই গ'লে তেতিয়া ভাজিবলৈ সোনকালে হয় নহ'লে চেনী লগত দি দিওঁতে পানীটো ওলাই যাব গৰম কৰি দিওঁতে আৰু বেছি সময় লাগিব সেইকাৰণে মই এতিয়া এই বাতিটোতে এনেকৈ চেপি লৈছোঁ আৰু চেপি লোৱা খিনি এনেকৈ বেলেগ এটা বাচনত থৈ গৈছোঁ আৰু এতিয়া সকলোবোৰ মই ধুনীয়াকৈ চেপি ল'ম আৰু এতিয়া মোৰ এয়া চেপা হৈ গৈছে এয়া চেপি লোৱাৰ পিছত নাৰিকলখিনি এয়া অকণমান জৰজৰীয়া নিচিনা হৈছে আৰু এতিয়া মই এই কাপটোৱে জুখি ল'ম মানে কিমান কাপ নাৰিকল হয় সেইটো জুখি ল'ব লাগিব আৰু নাৰিকল যিমান কাপ হয় আৰু তাৰ মানে আধাটো চেনি দিব লাগে তেতিয়া লাডুকেইটা হিচাপত বনি মানে হৈ যায় বহুত বেছি টানো নহয় বৰ কোমলো নহয় বনাবলৈও ভাল হয় সেইকাৰণে মই এতিয়া এই কাপটোৱে জুখি লৈছোঁ কেক কাপ হয় তাৰপাছত ইয়াৰ আধাটো মই চেনি দিম আৰু এনেদৰে ভৰাই ভৰাই জুখি লওঁ এটা একাপ হ'ল তাৰে দুকাপ আৰু এয়া মোৰ এই কাপটোৰে চাৰি কাপ আধা হ'ল নাৰিকল সেয়া এতিয়া মই এই কাপটোৰে দুকাপ আৰু ইমান কম চেনি দিম আধাতকৈ অলপমান কম এতিয়া দি লওঁ তাৰপাছত বনামগৈ আৰু মই এতিয়া কুকাৰটোতে বনাম কুকাৰটোত বনালে মানে নাৰিকল ধুনীয়াকৈ এই কুকাৰটো মই ভাতেই বনাওঁ যিহেতু বগা ধুনীয়া নাৰিকলৰ লাডুকেইটাও বগা বগা ধুনীয়া হ'ব চফা চফা সেইতে এই প্ৰথমতে নাৰিকলখিনি ভৰাই লৈছোঁ কুকাৰটোত তাৰপাছত এতিয়া চেনি দি দিম নাৰিকল ভৰোৱা হৈ গ'ল আৰু এতিয়া মই ইয়াত জুচ লৈ কাপটোৱে দুকাপ আৰু অলপ চেনি ইয়াত দি ল'ম এয়া এয়া প্ৰথমে একাপ দিছোঁ আৰু এয়া হৈছে দুকাপ আৰু এতিয়া আৰু অলপ দি দিম এয়া মানে নাৰিকলতকৈ চেনিটো আধা ল'লে একদম হিচাপত লাডু বনে কোমলো নহয় আৰু এতিয়া এয়া মই ধুনীয়াকৈ গেছটো মিডিয়াম ফ্লেমত জ্বলাই লৈ কুকাৰটো নাৰিকল আৰু চেনিখিনি ভালদৰে মিক্স কৰি দিছোঁ মিক্স কৰি লৈ এয়া ধুনীয়াকৈ মিডিয়াম ফ্লেমত গেছটো দি পাঁচৰ পৰা ছয় মিনিট সময় ভাজিব লাগিব তাৰপাছত লাডু বনাৰ পৰা হৈ যাব আৰু এতিয়া ধুনীয়াকৈ সকলোবোৰ মিক্স কৰি লৈছোঁ চেনি আৰু নাৰিকল ধুনীয়াকৈ মিক্স কৰি লৈছোঁ মিক্স হৈ গৈছে এতিয়া পাঁচৰ পৰা ছয় মিনিট সময় মই ভাজি ল'ম এতিয়া দুই মিনিটমান হৈছে চাইছোঁ অলপ অলপ চেনিটো গলিবলৈ লৈছে এয়া দুই তিনি মিনিটৰ পিছত ধুনীয়াকৈ মানে চেনিটো আৰু নাৰিকলটো মিক্স হৈ গৈছে আৰু দুই তিনি মিনিটমান ভাজিলে আৰু মোৰ লস্কৰা বনাব পৰা হৈ যাব এতিয়া আৰু দুই মিনিটৰ কাৰণে ধুনীয়া এনে লৰাই থাকিব লাগিব লৰাই লৰাই ভাজি লওঁ নহ'লে তলফালে লাগি যাব পাৰে সেইকাৰণে মানে হাতখন ৰখাবই নালাগিব এনেকৈ লৰাই থাকি দিওঁ নহ'লে তলফালে দি জ্বলি যাব আৰু যদি আজি মোৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যিসকলে চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ এতিয়া এয়া হৈ গৈছে লাডু বনাব পৰা আৰু এতিয়া আমি লাডু বনাম এয়া মই এই মাটিতে লৈছোঁ মানে বেছি দেৰি থিয় হৈ থাকিলে তলতে লৈ লৈছোঁ ভৰিকেইটা বিষায় মোৰ সেইটো কাৰণে তলতে বনাওঁ যিহেতু অকণমান টাইম লাগিব বনাওঁতে আৰু এনেকৈ অলপ অলপ উলিয়াই লৈছোঁ
আৰু এই অৰেঞ্জ কালৰ বাটিটো অলপ পানী লৈ লৈছোঁ এনেকৈ হাতখন জুবিয়াই জুবিয়াই লাডুকেইটা বনাবলৈ ভাল হয় সেইকাৰণে মই এনেকৈ এতিয়া অলপ অলপ কৰি লাডু বনাই ল'ম সকলোবোৰ লাডু এনেদৰে বনাই ল'ম তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ থাকিব ভিডিঅ'টো আগলৈ এনেদৰে অলপ অলপকৈ উলিয়াই সকলোকেইটা লাডু মই ধুনীয়াকৈ বনাই ল'ম আৰু এয়া মোৰ এতিয়া লাডু বনাই হৈ গ'ল ইমানকেইটা ওলালে মোৰ তিনিটা নাৰিকলৰ লাডু লস্কৰা আৰু যদি আজি মোৰ এই ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেতিয়াহ'লে আকৌ এটা আমি নতুন ভিডিঅ'ত লগ পাম